তোমাৰ হাতত প্ৰেমৰ চাবি, মোৰ হাতত জীৱনৰ চাবি। ভৰাব নোৱাৰিনে এটা ৰিঙতে দুই পাত চাবি। তোমাৰ ভেনিটি বেগতে থাকিব দিয়া আমাৰ জুৰীয়া চাবি। তোমাৰ বুকুত নিৰাপত্তা আছে বাবে মুখ গুজি দিওঁ তোমাৰ বুকুৰ কোমলতাত। মোৰ নিশ্বাসৰ আতিথ্যত তোমাৰ বুকুত আস্থাৰ সুৰ বাজে। আস্থাৰ বৰ আকাল এতিয়া, আস্থাৰ উপত্যকাতে অস্তিত্বৰ ঠিকনা। মাৰ পিছতেই তোমাৰ হাতৰ কি যে অপূৰ্ব ব্যঞ্জন। মোৰ জিভাই কি বিচাৰে সেয়াত তোমাৰ পাত পাত শুদ্ধ হিচাপ। নিমখ জলকীয়াৰ পৰা আদা নহৰুলৈ প্ৰতিখন আঞ্জা যেন নিখুঁত নিৰ্ভুল। আৰু কি যে সুঘ্ৰাণ। কৰবালৈ গ'লে হোটেলত যেতিয়া খাবলৈ বহোঁ, জিভাখনে এধানিও বিচাৰি নাপায় সন্তুষ্টিৰ বাট। মোৰ জিভা যেন তোমাৰ ভালপোৱাৰ জিম্মা। প্লিজ প্লিজ বয়সৰ কথা নুসুধিবা। তাতকৈ মোৰ বুকুত কিমান প্ৰেম আছে কাণ পাতি শুনিবা। তুমি আৰচিখনক ইমান ভাল পোৱা, সি যেন তোমাৰ আত্মীয়তকৈ আত্মীয়। জানো জানো আৰচিৰ দুৰ্দান্ত প্ৰেমিক বাবে তুমি পৰিপাতি আৰু ধুনীয়া। তোমাৰ কপাহগুটীয়া মৰমবোৰেৰে মই ভাল পোৱাৰ দলং সাজিছোঁ। তোমাৰ কপাহগুটীয়া মৰমবোৰেৰে মই ভাল পোৱাৰ দলং সাজিছোঁ। হাওৰা ব্ৰিজৰ দৰে তোমাৰ তেজত চিৰদিন ওপঙি থাকিব মোৰ প্ৰেমৰ দলং। নিৰ্যাতন শব্দটি উচ্চাৰণ নকৰিবা। নিৰ্যাতন আকাশৰ পৰা মাটিত ধুপুচকৈ সৰি পৰা বস্তু নহয়। ই বুকুৰ মৰুদ্যানত ফুলি উঠা এজোপা বিষাক্ত কেকটাছ। কথা দিলোঁ তোমাক, বুকুত মই কোনোদিন কেকটাছৰ খেতি নাপাতো। তুমিতো জানা বুকুৱে ভাল পায় সেউজীয়া ফুল আৰু পখিলা। বুকু আছে বাবেইতো আমি প্ৰেমৰ দোলাভাৰী। প্ৰেমে নাজানে নিৰ্যাতন কি, আলতীয়া বুকুৱে নাজানে বিষাক্ত কেকটাছ কি। কোনে কাক কিমান ভাল পাওঁ নুসুধিবা। কোনে কাক কিমান ভাল পাওঁ নুসুধিবা। মই অনুভৱ, তুমি অনুভূতি। অনুভৱ আছে বাবে জীৱনৰ ৰং আছে। অনুভূতি আছে বাবে জীৱনৰ কদৰ আছে। অনুভৱ আৰু অনুভূতি প্ৰেম আৰু ভালপোৱাৰ সিংহদ্বাৰ। তুমি নাৰী, তুমি কবিতা, তুমি নদী, তুমি প্ৰেম আৰু সংহতি। তোমাৰ হাতত ধৰি মই হ'ব খোজো যুগান্তৰৰ তেজাল পোৱা। বিশ্বাস পতাকাখনৰ দৰে, বিশ্বাস পতাকাখনৰ দৰে তোমাৰ বিশ্বাসতেই মই উৰি আছো। হেই, কেতিয়াবা তোমাৰ গালিবোৰ হুবহুকৈ লিখি আচৰিত হওঁ। এয়া দেখোন শক্তিশালী গদ্য। কথাষাৰ আঠে বেঠে তোমাক জনাওঁ, কিন্তু তোমাৰ মতে গালি আৰু গদ্য একে হ'ব নোৱাৰে। আচলতে তুমি জহা ধানৰ ভঁৰালটোৰ দৰে। ভঁৰালেই তুলি ধৰে ধানৰ ওজন, অথচ ভঁৰালৰ নাকত নালাগে জহা ধানৰ গোন্ধ। পৃথিৱীত এনে এজন মানুহ নাই যি কিছু শতাংশ হ'লেও খেয়ালি নহয়। মোৰো আছে খেয়াল, খুচি, মতলব। মৌনতাই তেতিয়া মোৰ শেষপাত অস্ত্ৰ। প্লিজ মোৰ মৌনতাক সন্দেহ নকৰিবা। খন্তেক পিছতে দেখিবা মই আকৌ আগৰ মানুহটো হৈ তোমাৰ কাষত থিয় হৈছোঁ। আচলতে পৃথিৱীৰ প্ৰতিজন মানুহ একোখন উত্তাল সাগৰ। ঢৌ ধুমুহা আছে বাবেইতো জীৱন মনোৰম আৰু কুন্দৎকতা।
অভাৱ ৰজালো থাকে খাই বৈ সাধাৰণভাৱে চলি আছোঁ বছ মোৰ মতাদৰ্শ তোমাৰ লগত মিলে বাবে অপ্ৰয়োজনীয় অভাৱৰ সমস্যাই আমাক জুৰুলা কৰিব নোৱাৰে অভাৱ এটা দৈত্য দীঘল দীঘল জিভা তাৰ সেই অভাৱৰ দীঘলীয়া লিষ্টখন কাটি কুটি বুন্দামাৰ কৰি দি ন্যূনতম দুটামান অভাৱ লগত ৰাখি তুমি আৰু মই বিন্দাছ চলি আছোঁ জীৱনৰ বাকী দিনকেইটা এনেকৈয়ে চলিম দিয়া নে কি কোৱা